এইখন চৰকাৰৰ বাজেটক লৈ পেলাইতো কথা পাতি লাভেই নাই য'ত চিৰা দৈ মুড়ি এইবিলাকত জি এছ টি লগায় য'ত হস্পিটেলত এ চি থকা ৰুমত ট্ৰিটমেণ্ট কৰিলে ফাইভ পাৰ্চেণ্ট জি এছ টি পে' কৰিব লাগে হীৰাৰ জি এছ টি কৰ্তন চিৰামুৰিৰ জি এছ টি বৃদ্ধি গতিকে এইখন বাজেটক লৈ চিন্তা কৰাটো প্ৰশ্নই নুঠে এইখন এটা পৰম্পৰাগতভাৱে বাজেট তেওঁলোকে সদায় উত্থাপন কৰে এইটো কৰিবই লাগিব তাত ট্ৰেডিচনেলি এটা কৰি আহি আছে কিন্তু এইখন হৈছে আপোনাক মই ক'লো নহয় হীৰাত কৰ্তন বাৰু চিৰি চিৰা চিৰামুৰিত জি এছ টি বৰ্ বৰ্ধিত গতিকে এইখন আমাত মানে আমাৰ সাধাৰণ মানুহৰ কাৰণে মানে ফ্ৰেণ্ডলি বাজেট নহয় কৰ্পৰেটৰে একচুৱেলি যেনেকৈ এতিয়া ঠিকাত ঠিকাদাৰে ক্ৰেডেঞ্চিয়েল ঠিক কৰি দিয়ে সেই তেনেকুৱাই আদানী আম্বানীৰ ফ্ৰেণ্ডলি এখন বাজেট হ'ব এইখন বাজেটৰ পৰা কিবা আশা কৰিবলগীয়া বুলি নাই গতিকে এইখন কি বাজেট থাকিব য'ত মুখ্যমন্ত্ৰীয়ে এতিয়া চৰকাৰী মাটি লিজত দি পইচা আদায় কৰিব বিচাৰিছে য'ত মুখ্যমন্ত্ৰীয়ে মদৰ দোকান ৰাজহৰে ৰাজ্য চলাবলগীয়া হৈছে বাজেট যদি ভাল থাকিলেহেঁতেন নাইণ্টিজ টু টেন আমাৰ যিটো বিশেষ ৰাজ্যৰ মৰ্যাদা এইবিলাকতো যিটো এখন নাইকিয়াই হ'ল গোটেইবিলাক গতিকে চববিলাক আক্ষৰিকভাৱে আছে কাৰ্যকৰীভাৱত একোতো নাই বানপানী সময়ত দেখিলে পিজু হাজৰিকাই কৈছে যে ফাইভ থাউজেণ্ড আমাক ঋণ দিছে ঋণটো বাজেটৰ ভিতৰত পৰে নেকি ঋণটো দিছে ধাৰটো আমি মাৰিব লাগিব গতিকে এনেকুৱাই বাজেট লোকে বানপানীত শকত পৰিমাণৰ মানে হেৰি পায় আৰু আমি বানপানীৰ সময়ত ধাৰ পাওঁ সেয়াই কথা আৰু গতিকে এইখন বাজেটক লৈ পেলাই আশা কৰিবলগীয়া একো নাই এইখন চৰকাৰৰ বাজেটক লৈ পেলাইতো কথা পাতি লাভেই নাই য'ত চিৰা দৈ মুড়ি এইবিলাকত জি এছ টি লগায় য'ত হস্পিটেলত এ চি থকা ৰুমত ট্ৰিটমেণ্ট কৰিলে ফাইভ পাৰ্চেণ্ট জি এছ টি পে' কৰিব লাগে হীৰাৰ জি এছ টি কৰ্তন চিৰামুৰিৰ জি এছ টি বৃদ্ধি গতিকে এইখন বাজেটক লৈ চিন্তা কৰাটো প্ৰশ্নই নুঠে এইখন এটা পৰম্পৰাগতভাৱে বাজেট তেওঁলোকে সদায় উত্থাপন কৰে এইটো কৰিবই লাগিব তো ট্ৰেডিচনেলি এটা কৰি আহি আছে কিন্তু এইখন হৈছে আপোনাক মই ক'লোঁ নহয় হীৰাত কৰ্তন বাৰু চিৰি চিৰা চিৰামুৰিত জি এছ টি বৰ্ধিত গতিকে এইখন আমাত মানে আমাৰ সাধাৰণ মানুহৰ কাৰণে মানে ফ্ৰেণ্ডলি বাজেট নহয় কৰ্পৰেটৰে একচুৱেলি যেনেকৈ এতিয়া ঠিকাত ঠিকাদাৰে ক্ৰেডেঞ্চিয়েল ঠিক কৰি দিয়ে সেই তেনেকুৱাই আদানী আম্বানীৰ ফ্ৰেণ্ডলি এখন বাজেট হ'ব এইখন বাজেটৰ পৰা কিবা আশা কৰিবলগীয়া বুলি নাই গতিকে এইখন কি বাজেট থাকিব য'ত মুখ্যমন্ত্ৰীয়ে এতিয়া চৰকাৰী মাটিৰ লিজত দি পইচা আদায় কৰিব বিচাৰিছে য'ত মুখ্যমন্ত্ৰীয়ে মদৰ দোকান ৰাজহৰে ৰাজ্য চলাবলগীয়া হৈছে বাজেট যদি ভাল থাকিলেহেঁতেন নাইণ্টিজ টু টেন আমাৰ যিটো বিশেষ ৰাজ্যৰ মৰ্যাদা এইবিলাকতো যিটো এখন নাইকিয়াই হ'ল গোটেইবিলাক গতিকে চববিলাক আক্ষৰিকভাৱে আছে কাৰ্যকৰীভাৱত একোতো নাই বানপানীৰ সময়ত দেখিলে পিযু হাজৰিকাই কৈছে যে ফাইভ থাউজেণ্ড আমাক ঋণ দিছে ঋণটো বাজেটৰ ভিতৰত পৰে নেকি ঋণটো দিছে ধাৰটো আমি মাৰিব লাগিব গতিকে এনেকুৱাই বাজেট লোকে বানপানীত শকত পৰিমাণৰ মানে হেৰি পায় আৰু আমি বানপানীৰ সময়ত ধাৰ পাওঁ সেয়েহে কথা আৰু গতিকে এইখন বাজেটক লৈ পেলাই আশা কৰিবলগীয়া একো নাই